হেল্ল' সকলোকে, প্ৰথমতে আজি নিউজটো দিব বিচাৰিছোঁ যে তোমালোকৰ ইমান মাহৰ পৰা তোমালোকে যে ৰখি আছিলা এক্সামৰ বাবে, আজি ফাইনেলি আসাম গভৰ্ণমেণ্টে নিজৰ ডিচিশ্যন এটা ফাৰ্ম ডিচিশ্যন এটা লৈছে, ষ্ট্ৰং ডিচিশ্যন এটা লৈছে। সেইটো যি নহওক ডিচিশ্যনটো, সেইটো হ'ল যে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী এক্সামটো কেনচেল। এতিয়া কেনচেল কৰাই দিয়াৰ পিছত এতিয়া বৰ্তমান টাইমত তোমালোকে যদি ভিডিঅ'টোত আহিছা, তেন্তে মইতো এজিউম কৰিছোঁ যে তোমালোক মোৰ লয়েল ছাবস্ক্ৰাইবাৰ হয়, কিয়নো যোৱা কেইটামান সপ্তাহত বহুতেই বহুত ধৰণে গালি গালাজ, ক্ৰিটিচিজম, বহুতে কিবা কিবি ক'লে। কিন্তু মই জানো যে মোৰ 3000 যিমানখিনি আছে তাৰ মাজত মেক্সিমামখিনি মোৰ লয়েল ছাবস্ক্ৰাইবাৰ। কাৰণ কিয়, অভাৰনাইট ছাকচেছ পোৱা নাই গোটেই এক বছৰ, ডেৰ বছৰ, মোৰ দেন এ ইয়াৰ আমি চেনেলটোৰ লগত লাগি এইখিনি গ্ৰ' কৰাইছোঁ। তো তোমালোকৰ বাবেও মই কিমান, মই নকওঁ আৰু কি কি কৰিছোঁ, মই ভিডিঅ' এডুকেশ্যনেল ভিডিঅ' দি যাম যিমানখিনি পাৰোঁ। আৰু যোৱাকালি ৰাতি অহা মই লাইভ ষ্ট্ৰীম এটা কৰাৰ কথা আছিল, কিন্তু কি হ'ল, কিছুমান কাৰণৰ কাৰণে নোৱাৰিলোঁ। যোৱাকালি মোৰ এটা এক্সাম শেষ হ'ল, আৰু পিছত আছে, দুটা এক্সাম আছে, তাৰপিছত মোৰ ফ'ৰ্থ ছেম ছেকেণ্ড ইয়াৰ খতম তেজপুৰ ইউনিভাৰ্চিটিত। এতিয়া মেইন ভিডিঅ'টোলৈকে আহিছোঁ। এতিয়া এক্সাম কেনচেল কৰি দিছে ছেবা আৰু কাউন্সিলৰ আসাম গভৰ্ণমেণ্টে। এতিয়া ইয়াৰ বা পিছত বৰ্তমান টাইমত অসমত মোৰ মতে চাৰিটা কেটেগৰী ষ্টুডেণ্ট আছে, চাৰিটা কেটেগৰী। প্ৰথম কেটেগৰী ষ্টুডেণ্ট যিসকলৰ টাৰ্গেটটো আৰম্ভণিৰ পৰা মেডিকেল আৰু ইঞ্জিনিয়াৰিং এক্সাম ক্ৰেক কৰি এখন মেডিকেল কলেজ বা ইঞ্জিনিয়াৰিং কলেজৰ এডমিশ্যন লোৱা যাৰ টাৰ্গেট আছিল, তো সেইটো কেটেগৰী ষ্টুডেণ্ট আছে। সিহঁতেতো সিহঁতৰ কাৰণে বৰ্ড এক্সামটো ইমান এটা ছিগনিফিকেণ্ট নহয় যিমান এটা ছিগনিফিকেণ্ট হায়াৰ ছেকেণ্ডেৰী কৰি ডিগ্ৰী কলেজত এডমিশ্যন লোৱা ষ্টুডেণ্টৰ বাবে। সিহঁতৰ বাবে হায়াৰ ছেকেণ্ডেৰী নম্বৰটো বেছি ইম্পৰ্টেণ্ট। এতিয়া মেডিকেল আৰু ইঞ্জিনিয়াৰিং এক্সপিৰিয়েণ্টৰ কাৰণে সিমান এটা দৰকাৰী নহয়, হয় দৰকাৰী, এটা পাৰ্চেণ্টেজ থাকে যে ইমান পাৰ্চেণ্টেজ দিয়াৰ পিছতে এণ্ট্ৰেঞ্চটো দিব পাৰিবা, কিন্তু মোৰ মতে সেইটো ইমান এটা সাংঘাতিক পাৰ্চেণ্টেজ নহয়। মেডিকেলৰ কাৰণে 50%, ইঞ্জিনিয়াৰিঙৰ কাৰণে 75% কিবা এনেকুৱা লাগে, কিন্তু ইমান এটা ধৰি নাথাকে চাগে এইবছৰ। সিহঁতৰ কাৰণেতো প্ৰব্লেম নাই, কিন্তু মেইন প্ৰব্লেমটো আহি গ'ল ইয়াত, মেইন প্ৰব্লেমটো আহি গ'ল আমাৰ ইয়াত BSc, BCom, BA এক্সপিৰিয়েণ্ট যিসকলে অহা বছৰ মানে এইবছৰৰ পৰা এডমিশ্যন ল'ব। তো সিহঁতে বৰ্তমান কিহৰ কাৰণে এইম কৰিব লাগে, তোমালোকে এইম কৰিব লাগে তোমালোকৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটি, যেনেকৈ তেজপুৰ ইউনিভাৰ্চিটি হয়, বেনাৰস হিন্দু ইউনিভাৰ্চিটি হয়, দিল্লী ইউনিভাৰ্চিটি হয়, এইবোৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটি। ইয়াত ডাইৰেক্ট আগতে আমি জানো, আমি কলেজত BSc BA BCom কৰোঁ, কিন্তু তোমালোকে ইউনিভাৰ্চিটিত থাকিও কৰিব পাৰা, ইউনিভাৰ্চিটিতো কৰিব পাৰা, বা যেনেকৈ ষ্টেট ইউনিভাৰ্চিটি হয়, আগতে কটনখন ষ্টেট, এতিয়া কটনখন ষ্টেটৰ ইউনিভাৰ্চিটি, বা প্ৰিমিয়াৰ ইনষ্টিটিউট যেনে আইজাৰ হওক, আইজাৰ আছে, হায়দৰাবাদ ইউনিভাৰ্চিটি, এইবোৰ প্ৰিমিয়াৰ ইনষ্টিটিউট হয়। এইবোৰ আমি গম নাপাওঁ যে BSc-ৰ কাৰণে বহুত সাংঘাতিক ভাল কলেজ আছে, যেনে BA-ৰ কাৰণে দিল্লী ইউনিভাৰ্চিটি আছে, তেন্তে BSc-ৰ কাৰণে হায়দৰাবাদ ইউনিভাৰ্চিটি আছে, বা ISCS কলকাতা আছে। মই পাৰ্চনেলি সেইবোৰ ইনষ্টিটিউট তাত গৈ মই ইণ্টাৰভিউ দিছোঁ। তো এইবোৰৰ কাৰণে তোমালোকে টাৰ্গেট কৰিব লাগে। নেক্সট সাংঘাতিক এটা কেটেগৰী আছে যে এনজয়িং ষ্টুডেণ্টছ, যাৰ মই ভাবোঁ যে এই বৰ্তমান টাইমত সেইসকল ষ্টুডেণ্টৰ এটা মেইন টাৰ্গেটটোৱে এইটো আছিল যে এক্সাম নহয়, কলেজ ভাল, কলেজত এডমিশ্যন নোহোৱাটো বেলেগ কথা, প্ৰথম কথাটো যে এক্সামটো কেনচেল কৰাই দিব লাগে, সেইটোৱেই মানে সাফল্য। তো সেইসকলেতো ফুল অন মস্তি কৰিব, এতিয়া পৰাতো পৰা মস্তি কৰিব, কিন্তু সেই কলেজ এখনত সোমাবলৈ যিটো সংঘৰ্ষ, কষ্ট লাগে, সেইটো সেইসকল ষ্টুডেণ্টে বুজি নাপাব মোৰ মতে, বা বুজি পালেও দেৰি হৈ যাব, কিয়নো ইমান ফূৰ্তিটো বেছি টাইমৰ কাৰণে নাথাকে। কাৰণ যেতিয়া ইভালুৱেশ্যন কৰিব, সেই ইভালুৱেশ্যন কি ভিত্তিত নম্বৰ দিব, সেইটো এটা গভৰ্ণমেণ্টৰ ওপৰত ডিচিজন আছে। তো আমি বৰ্তমান এই কেটেগৰী ষ্টুডেণ্টটোৰ কথা ভবা নাই, যিসকলে ফুল অন এনজয় কৰিব। আমি এই তিনিটা কেটেগৰী ষ্টুডেণ্টৰ আমি এটা ডিছকাছ কৰিম। থাৰ্ড কেটেগৰী হয়তো হৈছে ডোণ্ট নো হোৱাট টু ডু। এতিয়া আমি কি কৰিম মই নাজানো, মই পিছলৈ গৈ কি কৰিম নাজানো, এবছলিউটলি ৰাইট। তুমি যদি নাজানা কোনো কথা নাই, তুমি জনা হৈ যাব পাৰা, তাত কোনো প্ৰব্লেম নাই। তোমাৰ হায়াৰ ছেকেণ্ডেৰীত কিবা এটা ছাবজেক্ট আছে, তুমি পিছলৈ সেইটো কণ্টিনিউ কৰিব তোমাৰ মন নাই, তোমাৰ কণ্টিনিউ কৰিব মন বেলেগ ছাবজেক্ট, বেলেগ কোৰ্চ। তুমি আৰ্টছ পঢ়ি আছা, তোমাৰ আৰ্টছ কৰিব মন নাই, ছায়েন্স তুমি ল'ব নোৱাৰা, কমাৰ্চত তোমাৰ যাব মন নাই, বা তুমি ছায়েন্স পঢ়ি আছা, তুমি আৰ্টছত যাব মন, ঘৰৰ মানুহে কোৱা নাই, তো তোমাক সেইসকল ষ্টুডেণ্টক মই এইটো কেটেগৰীত লৈছোঁ। কোনোবা কাৰোবাৰ BA BSc BCom কৰিব মন নাই, হোটেল মেনেজমেণ্ট কৰিব মন আছে, বা এয়াৰ হোষ্টেছৰ কোৰ্চ কৰিব মন আছে, তো তোমালোকক মই এইটো কেটেগৰীত ৰাখিছোঁ, ঠিক আছে, অ'কে। তো এই তিনিটা কেটেগৰী ষ্টুডেণ্টৰ বাবে প্ৰথমটোতো চিন্তা নাই, প্ৰথমটোতো হৈ গ'ল। এতিয়া মই এই ছেকেণ্ড কেটেগৰী ষ্টুডেণ্টৰ কাৰণে আহিছোঁ। এক্সামটো যেতিয়া কেনচেল কৰি দিলে, মেট্ৰিকটো নহয় হায়াৰ ছেকেণ্ডেৰীটো কথা কৈছোঁ,
তো তার কনস কি কি হব পাৰে, মানে কনস মানে বেয়া প্ৰভাৱ মোৰ মতে যিটো হ'ব পাৰে সেইটো হ'ল যে তোমালোকক ৰিলেট কৰাবৰ কাৰণে মই চেষ্টা কৰিম, তোমালোকে যাতে বুজি পোৱা এই কেটেগৰী ষ্টুডেণ্টৰ বাবে এই এক্সামটো কেনচেল কৰাৰ পিছত কি কি প্ৰব্লেম অসুবিধা হ'ব পাৰে সেইটো আমি এতিয়া আলোচনা কৰিম। এতিয়া চোৱা মেট্ৰিক ক্লাছ টেনৰ যিটো এক্সাম আছিল আমাৰ, টেনত আমাৰ টেনত এক্সামৰ সকলোৱে প্ৰায় 85%ৰ ভিতৰৰ পৰা 95%ৰ ভিতৰত নম্বৰ সকলোৰে আহি যায়, প্ৰব্লেম বিশেষ নাই, মেট্ৰিকৰ নম্বৰটো উঠি যায়। টেষ্টৰ পিছৰ পৰা সাংঘাতিককৈ পঢ়ি দিলেও মেট্ৰিকত বহুত সাংঘাতিক পাৰ্চেণ্ট আহে। কিন্তু তোমালোকে এইবোৰ বহুত জানিবা যে মেট্ৰিকত ষ্টেণ্ড কৰা ষ্টুডেণ্টেও হায়াৰ ছেকেণ্ডেৰীত গৈ 70%, 68% বা মেট্ৰিকত 94% পোৱা ষ্টুডেণ্টেও হায়াৰ ছেকেণ্ডেৰীত বহুত বেয়া ৰিজাল্ট কৰে, বহুত বেয়া ৰিজাল্ট কৰে, ঠিক আছে। হয় মোৰ ক্লাছতে ষ্টুডেণ্ট আছিল যাৰ পাৰ্চেণ্টেজ আছিল মেট্ৰিকত 95, হায়াৰ ছেকেণ্ডেৰীত গৈ বহুত বেয়া পাৰ্চেণ্টেজ হ'ল। এতিয়া যদি সেইজন ষ্টুডেণ্টে 2021ত হায়াৰ ছেকেণ্ডেৰী দিলেহেঁতেন, মোৰ টাইমত মানে 2 বছৰ আগতে, এতিয়া যদি 2021 মেট্ৰিক দিলেহেঁতেন, চৰি হায়াৰ ছেকেণ্ডেৰী দিলেহেঁতেন, তেন্তেতো সেইজন ষ্টুডেণ্টটো বহুত ভাল পাৰ্চেণ্টেজ আহি গ'লহেঁতেন, মোতকৈ বেছি পাৰ্চেণ্টেজ আহি গ'লহেঁতেন, কাৰণ মোৰ 95% নাছিল, মোৰ আছিল 93.5। মই এইটো ৰিলেট কৰি গৈছোঁ, আই এম জাষ্ট কম্পেয়াৰিং যে এইজন ষ্টুডেণ্টে যদি 2021ত বা মই যদি 2021ত হায়াৰ ছেকেণ্ডেৰী দিলোঁ হয় তোমাৰ লগত, তেন্তে এইজন ষ্টুডেণ্টৰ তুলনাত মোৰ পাৰ্চেণ্টেজটো কম হ'লহেঁতেন। কিন্তু পৰীক্ষা হোৱাৰ পিছত কিটো গম পোৱা গৈছে যে এইজন ষ্টুডেণ্টৰ প্ৰিপেৰেশ্যন ইমান ভাল নাছিল, পঢ়া শুনা ভাল নাছিল, সেইবাবে ষ্টুডেণ্টজনৰ পাৰ্চেণ্টেজ কমি গ'ল, কি গম নাপাওঁ কিয় বেয়া বেয়া অলপমান কম পাৰ্চেণ্টেজ হৈছে। তো এনেকুৱা বহুত এক্সাম্পল থকা যায় যিটোত আমাৰ মেট্ৰিকত ভাল কৰা ষ্টুডেণ্টে হায়াৰ ছেকেণ্ডেৰীত বেয়া হয়, বা মেট্ৰিকত অলপ কম পাৰ্চেণ্টেজ পোৱাৰ পিছত হায়াৰ ছেকেণ্ডেৰীত ইমানেই কষ্ট কৰে যে ষ্টুডেণ্টজনে 88%, 89%, 90-92%লৈকে উঠি দিয়ে পাৰ্চেণ্টেজ। মই ষ্টেণ্ড কৰা বুলি কোৱা নাই, সিহঁতৰ পাৰ্চেণ্টেজ বহুত ভাল হৈ যায়। তো যদি মেট্ৰিকৰ নম্বৰটোৰ ওপৰত যদি ভিত্তি কৰি, মেট্ৰিকৰ নম্বৰটোৰ ওপৰত যদি ভিত্তি কৰি ষ্টুডেণ্ট এজনক হায়াৰ ছেকেণ্ডেৰী জাজ কৰা হয়, ক্লাছ টেনত যদি কাৰোবাৰ পাৰ্চেণ্টেজ আছিল, কাৰোবাৰ পাৰ্চেণ্টেজ যদি আছিল 83%, আৰু হায়াৰ ছেকেণ্ডেৰী যোৱাৰ পিছত ইমানেই কষ্ট কৰি দিলে যে ষ্টুডেণ্টজনৰ পাৰ্চেণ্টেজ হ'ল 91%, তো এতিয়া যদি টেনৰ মাৰ্কছৰ ওপৰত ভিত্তি কৰি ক্লাছ 12ৰ নম্বৰ দিয়া যায়, এইটো বহুত ষ্টুডেণ্টৰ বাবে এটা আনফেয়াৰ হ'ব, কাৰণ 12ৰ মাৰ্কছ উঠাবৰ কাৰণে 12ত কষ্ট কৰিব লাগে, 10ৰ মাৰ্কছ উঠাবৰ কাৰণে 10ত কষ্ট কৰিব লাগে। তো 10ত চাগে ষ্টুডেণ্টজনে বেছি ভাল পঢ়িছিল, 12ত গৈ ঠিলাই দিলে, 10ত চাগে ষ্টুডেণ্টজনে ষ্টেণ্ড কৰিছিল আৰু বহুত পপুলাৰিটি পোৱাৰ পিছত 12ত বহুত বেয়া পাৰ্চেণ্টেজ হ'ল, বা 10ত ষ্টুডেণ্টজন ইমান এটা ভাল কৰা নাছিল কিন্তু হায়াৰ ছেকেণ্ডেৰীত যায় ষ্টুডেণ্টজনৰ ভাল পাৰ্চেণ্টেজ হ'ল। তো গভৰ্ণমেণ্টে এইটো জানিব মোৰ মতে জানিবই, কাৰণ ভাল বিশিষ্ট আমাৰ যিসকল বুদ্ধিজীৱী আছে, তেওঁলোক শিক্ষাবিদ আছে, বিউৰোক্ৰেটছ, তেওঁলোকে জানিব বস্তুটো। তো বিভিন্ন কেছৰ ওপৰত ষ্টুডেণ্টজনক ইভালুৱেট কৰিব লাগে যাতে কাৰো যাতে প্ৰব্লেমটো নহয় হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে, মই এইটো বিচাৰোঁ। এতিয়া এইখিনিতো হ'ল আমাৰ হায়াৰ ছেকেণ্ডেৰীৰ কথা। লগতে এইবাৰ যদি যিখন পাৰ্চেণ্টেজ আহিব, যিখন মাৰ্কশ্বীট আহিব, সেইখন মাৰ্কশ্বীট ক'ব নোৱাৰোঁ যে এইখন মাৰ্কশ্বীটে মানে সেই মানে ফুল 100% চিয়'ৰ আছে যে এইখন মাৰ্কশ্বীট পূৰা ভেলিড হ'ব, কাৰণ কাৰোবাৰ কাৰণে মাৰ্কশ্বীটখন ভাল নহ'ব পাৰে, কোনোবা আনডিজাৰ্ভিং ষ্টুডেণ্টেও ভাল মাৰ্কছ পাই যাব পাৰে মেট্ৰিকৰ যদি নম্বৰ লোৱা হয়। কোনোবা এজন ষ্টুডেণ্টে মেট্ৰিকত ভাল পাইছে, হায়াৰ ছেকেণ্ডেৰী এক্সাম দিব পৰা নাই, প্ৰিপেৰেশ্যনো বেয়া আছিল, হায়াৰ ছেকেণ্ডেৰী এক্সামো দিয়া নাই আৰু পাৰ্চেণ্টেজ বহুত ভাল হৈ গ'ল, তো তেনেকুৱা হ'লে বেয়া। আৰু এখন কলেজত বেছি ছিট নাথাকে, থৈ লৈছোঁ এটা ডিপাৰ্টমেণ্টত 30টা ছিট, যিকেইজন ষ্টুডেণ্টে ধৰা এইটো বৰ্ডৰ মাৰ্কছ লৈ এখন কলেজত এডমিশ্যন দিয়া যায়, মানে হায়াৰ ছেকেণ্ডেৰী নম্বৰ লৈ এই ডিপাৰ্টমেণ্টটোত এডমিশ্যন দিয়া যায়। এতিয়া যদি পৰীক্ষা হ'লহেঁতেন, তো যিসকল 88% বা 92-93 মানে এইটো ৰেঞ্জৰ ষ্টুডেণ্টসকলে এডমিশ্যনটো পাই যাব, কিন্তু যিহেতু এক্সামেই নহ'ল, যিহেতু সকলোৰে মেট্ৰিকৰ ৰিজাল্ট বহুতেই ভাল, মই ধৰিছোঁ যে সকলোৰে মেট্ৰিকৰ ৰিজাল্ট ভাল হয় প্ৰায়, তো কি সেই সকলোকে কি এই কলেজত এডমিশ্যন দিয়া যাব নেকি, প্ৰব্লেমটো আহি যাব ইয়াত। তো ইয়াক কণ্ট্ৰল কৰিবৰ কাৰণে আমাৰ আহি যাব পাৰে এণ্ট্ৰেঞ্চ ছিষ্টেম। তো মই কওঁ যে এণ্ট্ৰেঞ্চৰ বাবে তোমালোকে প্ৰিপেয়াৰ কৰা, এনেকুৱা নহয় যে এক্সাম আজি কেনচেল হৈছে কাৰণে তোমালোকে ফূৰ্তি তামচা বুট অলপমান ৰিলেক্স কৰা বাৰু কথা নাই, কিন্তু এইটোৱে তোমালোক এইটো এক্সাম যে কেনচেল হৈ গৈছে এইটো তোমালোকৰ নিজৰ ব্যক্তিগত সাফল্য বুলি নাভাবিবা, এইটো তোমালোকৰ সাফল্য নহয়। যিখন দেশৰ ষ্টুডেণ্টে যদি এক্সাম কেনচেল হ'লে যদি সুখ হয়, তেন্তে সেইখন দেশৰ ষ্টুডেণ্ট বহুত অন্ধকাৰত আছে, কাৰণ পিছলৈ গৈ তোমালোকে জবৰ কাৰণে যেতিয়া ক'ব আমাক জব লাগে, তো তেতিয়া ক'ব যে তোমালোকক তোমালোকে এক্সাম কেনচেল হওঁতে বহুত সুখী আছিলা, তো আজিকালি আজি তুমি জব কিয় বিচাৰি আছা,
তো প্ৰব্লেমটো তোমাৰ লগতে আহি যাব। আৰু এটা প্ৰব্লেমৰ কথা মই ক'ব বিচাৰোঁ যে আমাৰ অসম গভৰ্ণমেণ্টে আমাৰ আসাম গভৰ্ণমেণ্টে বহুতখিনি আমাৰ ষ্টেটৰ গভৰ্ণমেণ্ট যিমানখিনি জব আছে তো গভৰ্ণমেণ্ট জবত আমাৰ ক্লাছ টেন ক্লাছ টুৱেলভ ডিগ্ৰী এইবোৰ নম্বৰ লয় মানে এইবোৰ নম্বৰ চেক কৰে চাই জবৰ কাৰণে। তো যিসকল ষ্টুডেণ্টে 2017 2018 2019 2020 এক্সাম দি কষ্ট কৰি টেনৰ টুৱেলভৰ ডিগ্ৰীটো মই ধৰা নাই বাৰু এতিয়া টেনৰ টুৱেলভৰ নম্বৰ পাইছিল। এতিয়া 2021 যিসকল ষ্টুডেণ্টে এই কেঞ্চেল হোৱাৰ পিছত কিবা এটা মাৰ্কশ্বিট পালে আৰু বাই চান্স যদি সিহঁতৰ পাৰ্চেণ্ট 2021 ষ্টুডেণ্টৰ পাৰ্চেণ্টেজ যদি এব্ৰাপলি ভাল হৈ যায় মেট্ৰিকৰ নম্বৰলৈ যদি সিহঁতৰ হায়াৰ ছেকেণ্ডাৰী নম্বৰটো যদি ভাল হৈ যায় তেন্তে ক'ৰবাত নে ক'ৰবাত এইসকল ষ্টুডেণ্টৰ লগত আনফেয়াৰ হ'ব। এইসকল ষ্টুডেণ্টে পৰীক্ষা দি পাৰ্চেণ্টেজটো পাইছে যেনিবা 88% পাইছে যেনিবা মই 88% পাইছিলোঁ যেনে মই 88% পাইছোঁ এতিয়া কাৰোবাৰ মেট্ৰিকত পাইছিল ষ্টেণ্ড কৰিছে 98.6% 97% আৰু হায়াৰ ছেকেণ্ডেৰীত এই 97ৰ পৰাই নম্বৰ লৈছে আৰু সেইজন ষ্টুডেণ্টৰ নম্বৰ পাৰ্চেণ্টেজ আহি গ'ল 93% তেন্তে এইজন ষ্টুডেণ্টক জব দিয়া যাব নে 88% ষ্টুডেণ্টক জব দিয়া যাব তুমি নিজে হ'বা। কিয় এই ষ্টুডেণ্টজন ডিজাৰ্ভিং আছিল নে জবৰ কাৰণে নে 88%ৰ ষ্টুডেণ্টজন ডিজাৰ্ভিং আছিল 88%ৰ ষ্টুডেণ্টজনে কষ্ট কৰি এক্সাম দি ডিজাৰ্ভিং এক্সাম জবটো বিচাৰিছে নে 93%ৰ ষ্টুডেণ্ট সেই ষ্টেণ্ড কৰা ষ্টুডেণ্টে যাৰ প্ৰিপেৰেশ্যন ভাল নহ'ব পাৰে যাৰ মেট্ৰিকৰ নম্বৰ লৈ হায়াৰ ছেকেণ্ডেৰীত নম্বৰ দিয়া গৈছে তো সেইজন ষ্টুডেণ্ট বেছি ডিজাৰ্ভিং নে 88%ৰ ষ্টুডেণ্টজন বেছি ডিজাৰ্ভিং। মইতো কোৱা নাই যে ষ্টুডেণ্টে এক্সাম দিব বিচৰা নাই এক্সাম হোৱা নাই যাৰ বাবে যিসকল ডিজাৰ্ভিং ষ্টুডেণ্টছ আছিল যাৰ কষ্ট কৰি নম্বৰ ল'ব বিচাৰিছিল সিহঁতে কাৰোবাৰ যদি মেট্ৰিকত নম্বৰ কম আছিল তাৰ বাবে এটা ৰিভেঞ্জ আছিল কাৰোবাৰ এটা পঢ়িব এটা এটিটিউড বাঢ়ি গৈছিল যে সেইসকল ষ্টুডেণ্টৰ কাৰণে এই পাৰ্চেণ্টেজটো যিটো আহিব সেইটো ইমান এটা ভাল পাৰ্চেণ্টেজ তেওঁলোকৰ কাৰণে নহ'ব পাৰে বা হ'ব পাৰে যদি নহয় তো তাৰ বাবে গভৰ্ণমেণ্টে কি মেজাৰ ল'ব সেইটো অনাগত টাইমত আমি গম পাব পাৰিম। মই এইটো বিচাৰোঁ যে গভৰ্ণমেণ্টৰ যিটো যিমানখিনি এতিয়া কৈছে কথাখিনি কেঞ্চেল তাৰ পিছত কেনেকৈ ইভালুৱেট কৰিব ষ্টুডেণ্টক যাতে সকলোৱে সন্তুষ্ট হয় যাতে আনডিজাৰ্ভিং ষ্টুডেণ্টে যাতে ফিৰ এটা হৈ নাযায় যাতে এটা আৰ্টিফিচিয়েল পাৰ্চেণ্টেজ যাতে কোনো নাপায়। মেট্ৰিকৰ ওপৰত ভিত্তি কৰি ষ্টুডেণ্টক হায়াৰ ছেকেণ্ডেৰী নম্বৰ দিয়াটো মোৰ মতে ইমান এটা ঠিক নহয়। এতিয়া মই আই মে বি ৰং কিন্তু এইটো তোমালোকে যদি মোৰ পাৰ্স্পেক্টিভত চোৱা তেতিয়া তোমালোকে বুজি পাবা মই এইটো ক'ব বিচাৰোঁ। এতিয়া নেক্সট আহিছোঁ এইখিনিতো বহুতখিনি কথা পাতি ল'লোঁ কথা ওলাই যায়। এতিয়া ডোণ্ট ন' হোৱাট টু ডু তোমালোকৰ এই কোন কেটেগৰী ষ্টুডেণ্ট ডোণ্ট ন' হোৱাট টু ডুত বিলং কৰা মানে কোন ষ্টুডেণ্ট এই ফ'ৰ্থ কেটেগৰীটোত আছা তোমালোকে মোক এবাৰ কমেণ্টত জনাবা। তোমালোকৰ কাৰণে মই এটা ছেপাৰেট ভিডিঅ' বনাব ট্ৰাই কৰিম ঠিক আছে কাৰণ মই জানিব লাগিব যে মোৰ অডিয়েঞ্চে এই ডোণ্ট ন' হোৱাট টু ডুত কি কি কোৰ কি কি কেৰিয়াৰ ভাবি আছে কাৰণ ডোণ্ট ন' হোৱাট টু ডুত বহুতখিনি বস্তু আহিব পাৰে। এইটো মই ইয়াত থাকি ক'ব নোৱাৰোঁ যে তুমি তোমাৰ কাৰণে পিছলৈ কি ভাবিবা তো তুমি মোক কমেণ্টত লিখা অ'কে। তেন্তে ভিডিঅ'টো আজিলৈকে ইমানেই আছিল। নিজৰ কি কি বিচাৰ কৰা নিজৰ গালি দিব নালাগে কমেণ্টত ভাল লাগিলে লাইক কৰিবা কমেণ্ট কৰিবা আৰু ক'বা কেনেকুৱা টাইপৰ ভিডিঅ' লাগে মই ট্ৰাই কৰিম ভিডিঅ' বনাবৰ কাৰণে ঠিক আছে। ভাল নালাগিলে গুচি যাবাৰ মই ৰখা নাই কিন্তু নিজৰ গালি দিব নালাগে বা বেয়া লাগিলে কাকো বেয়াকৈ ক'ব নালাগে ঠিক আছে ধন্যবাদ।